গাইছ আজি ডিব্ৰুগড় আৰ কে কলেজৰ ফিল্ডত আহিছোঁ। আজি ইয়াত এটা ডাঙৰ অনুষ্ঠান হ'বলৈ গৈ আছে। আমাৰ সকলোৱে চিনাকি ইউটিউবাৰ বিকাশ চেত্ৰী আহি আছে আৰু এইফালে আপোনাৰ ডেকৰেশ্যনটো চাওক কিমান ধুনীয়াকৈ কৰিছে। আৰু এইফালে গায়ক আহিব আমাৰ শংকুৰাজ। এইফালে এই ব্ৰো আজি পুৰা ধামাকা হ'ব নহয়, পুৰা ধামাকা হ'ব আজি। এইফালে ছোৱালীবোৰে পুৰা ফটো মৰাত ব্যস্ত হৈ আছে। বহুত এক্সাইটেডমেণ্ট হৈ আছোঁ, মানে ভাল লাগিছে। যি কি নহওক বহুত ষ্টুডেণ্ট ছাৰ বাইদেউসকল আৰু লগতে দাদাও আছে। এইফালে শংকুৰাজৰ প্ৰগ্ৰেম চলি আছে। ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভাল পায় লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব।